আমি আজি অল ইন্ডিয়া কংগ্রেস কমিটির মাননীয় সম্পাদক অসমৰ দায়িত্বত থকা পৃথিবীরাজ সাথে আমার বেদব্রত বৰা কংগ্রেসের মিডিয়া সেলর উপাধ্যক্ষ তেখেতৰ সৈতে আজি আমি মাননীয় অসম বিধানসভার অধ্যক্ষ ডাঙরিয়াক ডিসকোয়ালিফিকেশন পিটিশন এগেইনস্ট চেয়ারম্যান আলী আহমেদ MLA তেখেতৰ ওচৰত দাখিল কৰিবলৈ আহিছিল কোৱা ফোন কৰিলোঁ। তেখেতে ক'লে যে মই আউট অফ ষ্টেচন, গতিকে অন বিহাফ অফ মি ছেক্রেটারি আছে পেগু, তেখেতৰ হাতত দিব দিলে আৰু আমাৰ প্ৰেজেন্সতে তেখেতকে পেগু ডাঙৰীয়াক কৈছে আপুনি ৰিচিভ কৰক আৰু ইমিডিয়েটলি মোক এই বিষয়ে জনাওক, মই এই বিষয়ে ব্যৱস্থা গ্ৰহণ কৰিম। এইখন আমি নিয়ম মানি ডিছকোৱালিফিকেশ্যনৰ পিটিশ্যন চেয়াৰমেন আলী আহমেদৰ বিৰুদ্ধে আমি দিছোঁ। আগত আমাৰ যিটো তেখেতৰ বিৰুদ্ধে এটা ডিছকোৱালিফিকেশ্যনৰ কেছ চলি আছে এইটো সম্পূৰ্ণ সুকীয়া, কাৰণ এতিয়া তেখেতে যি এক্টিভিটিছ আৰম্ভ হৈছে তেওঁৰ নিজৰ পেজত শ্বেয়াৰ কৰিছে, নিজৰ তেওঁৰ ফেচবুক পেজত আপোনাৰ আপলোড কৰিছে যে তেওঁ এগেইনষ্ট আমাৰ অফিচিয়েল কেণ্ডিডেট ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ পাৰ্টি। অকল ইয়াতে নহয়, তেওঁ নগাঁওতো গৈছে, তেওঁ বৰপেটাতো গৈছে, গতিকে তেওঁক আমি কৈছোঁ যে স্পীকাৰ ডাঙৰীয়াক কৈছোঁ যে এইটো ক্লিয়াৰ ভায়লেশ্যন অফ দ্য টেন চিডিল, গতিকে এইটো ইমিডিয়েটলি একশ্যন ল'ব লাগে আৰু নিশ্চয়কৈ মাননীয় স্পীকাৰ ডাঙৰীয়াই এই বিষয়ে ইমিডিয়েটলি হিমাচল প্ৰদেশৰ লেটেষ্ট যিটো ৰায় সেইটো ফ'ল' কৰি হ'লেও আৰু বাকীখিনি চাই হ'লেও ইমিডিয়েটলি একশ্যন ল'ব।